নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ সহাৰি অসম ইউটিউব চেনেলৰ তৃতীয়টি ভিডিঅ'লৈ। আজিৰ এই ভিডিঅ'টোত আমি জানিম যে আপুনি কেনেকৈ KineMaster এপৰ ভিতৰত এটা প্ৰফেশ্যনেল ইউটিউব চেনেল ইন্ট্ৰো বনাব পাৰে। তেন্তে আহক বন্ধুসকল, পলম নকৰি আজিৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, KineMaster এপ্লিকেশ্যনৰ ভিতৰত যদি আপুনি এটা প্ৰফেশ্যনেল ইউটিউব চেনেল ইন্ট্ৰো বনাব বিচাৰে, তাৰ কাৰণে পিক্সেল এপটো আপুনি ডাউনলোড কৰি ল'ব। প্ৰথমতে তাত ওপেন কৰি এটা 3D টেক্সট তাত বনাই ল'ব। তাৰ কাৰণে মই নিজৰ ইউটিউব চেনেলৰ নামটো ইয়াত বহাই ল'ম, ইয়াত লিখি ল'ম, লৈ কেনে তাত ওকে কৰি দিম আৰু ইয়াত 3D টেক্সটটো নিজৰ পছন্দ অনুসৰি ইয়াত বনাই ল'ম। তাৰ কাৰণে মই নিজৰ যিখিনি ছেটিংছ আছে ইয়াত এইবোৰ মই এডজাষ্ট কৰি ল'ম যেনেকৈ মোক লাগে। নিজৰ অনুসৰি ইচ্ছা অনুসৰি আপুনি টেক্সটটো বনাই ল'ব পাৰে। যেতিয়া আপুনি টেক্সটটো নিজৰ ইচ্ছা অনুসৰি বনাই ল'ব, তেতিয়া ইয়াক আপুনি সেভ কৰি ল'ব লাগিব আপোনাৰ গেলাৰীত, নাইবা ফোন মেমৰিত বা ফোনৰ গেলাৰীত ইয়াক সেভ কৰি ল'ব লাগিব। যেতিয়া এইটো আপুনি সেভ কৰি ল'ব, তেতিয়া আপুনি ইয়াক কি কৰিব লাগিব যে KineMaster এপটো ওপেন কৰি তাত ইয়াক মানে লোড কৰি ল'ব লাগিব, ইয়াক লেয়াৰ হিচাপে লোড কৰি ল'ব লাগিব। লগতে আপোনাক আৰু এটা বস্তু লাগিব, সেইটো হৈছে আপুনি ইন্ট্ৰো এটা বেকগ্ৰাউণ্ড ভিডিঅ'। বেকগ্ৰাউণ্ড ভিডিঅ'টো আমি আপোনাক ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত এটা লিংক দি দিম, তাত ডাউনলোড কৰি ল'ব পাৰিব। গতিকে ইয়াৰ বাবে কোনো মানে চিন্তা কৰিব লগা কথা নাই। আপুনি প্ৰথমতে কৰিব কি, এনেকুৱাকৈ এটা আপুনি 3D টেক্সট বনাই ল'ব। পিক্সেল এপটোৰ লিংক আমি ডেছক্ৰিপশ্যনত দি দিম। চ' আপুনি ইয়াত সকলোখিনি এডজাষ্ট কৰি বঢ়িয়াকৈ এইটো 3D টেক্সটটো বনাই ইয়াত ছেভ কৰি ল'ব। যেতিয়া ছেভ কৰি ল'ব, ইয়াক PNG কৰিবৰ বাবে বেকগ্ৰাউণ্ড ইমেজত আনি ইয়াক PNG কৰি ল'ব, লৈ PNG হিচাপে ইয়াক ছেভ কৰি দিব। আৰু ইয়াত আপুনি কি কৰিব, ছেভ অপশ্যনত যাব, ছেভ এজ ইমেজ। তাৰপিছত আপুনি কোৱালিটি আল্ট্ৰা কৰিব, তাৰপিছত ছেভ কৰি দিব। যেতিয়া ইয়াক ছেভ কৰিব, ই খন্তেকত ছেভ হৈ যাব, অলপ টাইম ল'ব। তাৰপিছত এই পিকচাৰটো আপোনাৰ ছেভ হৈ যাব। তেতিয়া আপুনি বেক আহিব, আপুনি তেতিয়া বেক আহি KineMaster যিটো এপ্লিকেশ্যন আছে এইটো ওপেন কৰিব। ইয়াত মই KineMaster এপ্লিকেশ্যনটো ওপেন কৰি ল'ম। সুন্দৰকৈ মই KineMaster এপ্লিকেশ্যনটো যেতিয়া ওপেন কৰি ল'ম, গেলাৰীৰ পৰা KineMaster এপ্লিকেশ্যনটো ইয়াত ওপেন কৰাৰ পিছত আপুনি সেই যিটো টেক্সট আছে তাত লোড কৰি ল'ব লাগিব। তাৰে আগতে আপুনি বেকগ্ৰাউণ্ড যিটো ভিডিঅ' আছে সেইটো ডাউনলোড কৰি ল'ব লাগিব। ইয়াত মই KineMaster এপটো ওপেন কৰিছোঁ। ইয়াত আপুনি ৰেচিঅ'টো 60/9 ছিলেক্ট কৰিব, তাৰপিছত আগবাঢ়িব। হয় বন্ধুসকল, যেতিয়া ৰেচিঅ'টো 60/9 ছিলেক্ট কৰিব, তাৰপিছত আপুনি আগবাঢ়িব পাৰে। এতিয়া মিডিয়াত আপুনি বেকগ্ৰাউণ্ড যিটো ভিডিঅ' মই কথা কৈ আছিলোঁ সেইটো প্ৰথমতে লোড কৰি ল'ব। আপুনি নিজৰ অনুসৰি ডাউনলোড কৰিব পাৰে, কিন্তু মই যিটো দিছোঁ সেইটোৱে আপুনি ইউজ কৰিব পাৰে। তাৰ কাৰণে আপুনি ডাউনলোড কৰি ল'ব আৰু ইয়াত আপুনি চিম্পলি লোড কৰি ল'ব। এইটো আপোনাৰ এনেকুৱা দেখিব। এতিয়া আপুনি কি কৰিব লাগিব, লেয়াৰ অপশ্যনটোত যাই কেনে তাত মানে আপুনি সেই 3D টেক্সটটো আপুনি লোড কৰি ল'ব লাগিব। গতিকে মই যাম, আমি মিডিয়া অপশ্যন নহয় লেয়াৰ অপশ্যনত যাব লাগিব। লেয়াৰ অপশ্যনত যাই কেনে মই ইয়াত কি কৰিম, মিডিয়াত যাম। মিডিয়াত যাই তাত আমি যিটো 3D টেক্সট আনিছিলোঁ সেইটো পিক্সেল এপত আছিল। গতিকে এইটো আপুনি চাই ল'ব, আপোনাৰ গেলাৰীত য'ত ছেভ হয় এইটো আপুনি সেইটো আনি তাত ছেভ কৰি ল'ব। ইয়াত আমি লোড কৰি ল'ম যিটো টেক্সট আছিল। ইয়াত আমি এইটো ক্লিক কৰিম, কৰি কেনে অ'কে কৰিম আৰু এইটো আপুনি স্ক্ৰীন অনুসৰি ইয়াত এডজাষ্ট কৰি ল'ব ভিডিঅ'টোৰ লগত। যেতিয়া এডজাষ্ট কৰি ল'ব, এইটো আপুনি চাব পাৰে কেনেকুৱা দেখা হ'ব। প্লে' কৰি চাব পাৰে আপুনি নিজে। যেতিয়া সুন্দৰকৈ এডজাষ্ট হ'ব, তেতিয়া আপুনি এনেকুৱা দেখা হ'ব। মই নিজৰ অনুসৰি ইয়াত মই বঢ়িয়াকৈ এডজাষ্ট কৰি ল'ম। যেতিয়া এডজাষ্ট হ'ব, মই এইটো ছেভ কৰি ল'ম। এতিয়া চাব পাৰে বঢ়িয়াকৈ এইটো ভিডিঅ' বনোৱা হৈ গৈছে। এনেকৈ আপুনি এটা ইন্ট্ৰো বঢ়িয়াকৈ বনাব পাৰে। আপুনি বেলেগ ভিডিঅ' ল'ব পাৰে বেকগ্ৰাউণ্ডত। মই আপোনাক এইটো ভিডিঅ'ৰ কাৰণে ৰিকমেণ্ড কৰিছোঁ, কাৰণ মই নিজে এইটো ব্যৱহাৰ কৰিছোঁ। ইয়াত আপুনি ইফেক্ট দিব পাৰে, যি ইফেক্ট আপুনি দিয়ে এইটো সেই অনুসৰি এইটো ভাল হ'ব। টেক্সটটোত বহুত ইফেক্ট আপুনি দিব পাৰে, এনিমেশ্যন দিব পাৰে। যিটো এনিমেশ্যন আপুনি দিয়ে সেই অনুসৰি টেক্সটটো তাত ইন্ট্ৰো হ'ব। চ' আমি টেক্সটত নিজৰ অনুসৰি এনিমেশ্যনবোৰ দি ল'ম। এনিমেশ্যনবোৰ যেতিয়া দি ল'ম, তেতিয়া আমি কি কৰিম, ভিডিঅ'টো প্লে' কৰি চাম আৰু চাম যে ভিডিঅ'টো ভাল হৈছে নে নাই। যদি ভিডিঅ'টো ভাল হৈছে, তেতিয়া আমি নেক্সট ষ্টেপত কি কৰিম, শ্বেয়াৰ অপশ্যনত যাম। যাই কাৰণে ইয়াত কোৱালিটি ছিলেক্ট কৰিম, যি কোৱালিটি আপোনাক লাগে। তাৰপিছত আমি এক্সপৰ্ট অপশ্যনত ক্লিক কৰিম আৰু ভিডিঅ'টো এক্সপৰ্ট কৰি দিম। এক্সপৰ্টৰ কাৰণে কিছু টাইম লাগিব। আপোনাৰ ভিডিঅ'টো সম্পূৰ্ণৰূপে এক্সপৰ্ট হৈ যাব, তেতিয়া আপুনি এবাৰ তাক প্লে' কৰি চাব পাৰে। প্লে' অপশ্যনত ক্লিক কৰি আপুনি এইটো মিডিয়া ছিলেক্ট কৰি আপুনি এবাৰ ইয়াক প্লে' কৰি চাব। ভিডিঅ'টো সম্পূৰ্ণৰূপে যদি প্লে' হয়, তেতিয়া আপোনাৰ ভিডিঅ'টো তৈয়াৰ হৈ গৈছে। আপুনি এই ভিডিঅ'টো ইন্ট্ৰোৰূপে ব্যৱহাৰ কৰিব পাৰে। হয় বন্ধুসকল, আশা কৰিলোঁ আজিৰ এই ভিডিঅ'টো আপুনি বুজি পালে যে KineMaster এপ্লিকেশ্যনৰ ভিতৰত আপুনি কেনেকৈ নিজৰ ইউটিউব চেনেলৰ বাবে এটা প্ৰফেশ্যনেল ইন্ট্ৰো বনাব পাৰে। হয় বন্ধুসকল, আজিলৈ ইমানে। লগ পাম অন্য এটি ভিডিঅ'ত। ধন্যবাদ। জয় আই অসম।